10 এপ্রিল ৰাতিপুৱা কেইবাটাও ধাৰাবাহিক খবৰ মুকলি হৈ আহিছে। অৰ্থাৎ ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নতুন নতুন ধাৰাবাহিক ঘোষণা কৰিছে। অসম তুলপাৰ লাগি গৈছে, অসম হিলি গৈছে, এনেধৰণে ঘোষণা কৰিছে, যি ঘোষণা এতিয়া অসম সম্পূৰ্ণ ৰাজ্যবাসীৰ বাবে কৰিছে। আৰু প্ৰত্যেকটো ঘোষণা জনাম, এটা এটাকৈ জনাম। ৰাজ্যৰ লাখ লাখ লোকৰ বাবে ডাঙৰ ডাঙৰ সিদ্ধান্ত হিমন্ত বিশ্ব শৰ্মাৰ, প্ৰথমটো বৃহৎ ডাঙৰ সিদ্ধান্তৰ লগত আৰু ডাঙৰ ডাঙৰ সিদ্ধান্ত আছে। 1,10,00,000 লোকক ইতিমধ্যে 5,00,000 টকাকৈ প্ৰদান কৰিব অসম চৰকাৰে। এই মুহূৰ্তত ব্ৰিক ব্ৰেকিং আহিছে, 5,00,000 টকাৰ বিনামূলীয়া চিকিৎসাৰ সুবিধা লাভ কৰিব এতিয়া 1,10,00,000। কিন্তু কেনেকৈ 1,10,00,000 লোকক ইতিমধ্যে কাৰ্ড বিতৰণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, হিমন্ত বিশ্ব শৰ্মাই এই বৃহৎ ডাঙৰ ঘোষণা কৰিছে। এই মুহূৰ্তত ইতিহাসৰ সৰ্ববৃহৎ ডাঙৰ ঘোষণা। কিন্তু আয়ুষ্মান কাৰ্ড, আয়ুষ্মান যোজনাৰ অধীনত 5,00,000 টকাৰ বিনামূলীয়া স্বাস্থ্য সেৱা লাভ কৰিব 1,10,00,000 লোকে। আৰু এই মুহূৰ্তত ইতিহাসৰ এনে ঘটনা হোৱা নাই। আৰু লগতে প্ৰধানমন্ত্ৰী উপস্থিত 1,00,000,000 কাৰ্ড বিতৰণ কৰা হ'ব বহাগ বিহুৰ প্ৰথম দিনা। এই বৃহৎ ডাঙৰ ঘোষণা কৰিছে হিমন্ত বিশ্ব শৰ্মাই, এক ব্ৰিক ব্ৰেকিং ডাঙৰ খবৰ। ৰাজ্যবাসীক বিহুৰ উপহাৰ দিব প্ৰধানমন্ত্ৰী মোদীয়ে। আৰু ইতিমধ্যে দেশৰ এই কথা ঘোষণা কৰিছে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু হিমন্ত বিশ্ব শৰ্মাই কৈছে ইতিহাসৰ সৰ্ববৃহৎ ডাঙৰ ঘোষণা, যিহেতু 1,10,00,000 লোকক 5,00,000 টকাকৈ প্ৰদান কৰাৰ বাবে আয়ুষ্মান কাৰ্ড প্ৰদান কৰিব ৰাজ্য চৰকাৰৰ ফালৰ পৰা। পাছৰটো বৃহৎ ডাঙৰ ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, কঠোৰ নিৰ্দেশনা হিমন্ত বিশ্ব শৰ্মাৰ লগতে ইতিমধ্যে আৰু বিভিন্ন ৰাজ্যৰ। এটা ব্ৰিক ব্ৰেকিং আহিছে, 10:00 বজাৰ পৰিৱৰ্তে 7:30 বজাতে চৰকাৰী কাৰ্যালয়লৈ যাব লাগিব, চৰকাৰী কাৰ্যালয় খুলিব লাগিব 7:30 আগৰ সেই 10 বজাৰ দিন নাই, 7:30 এতিয়া 10 বজাৰ পৰিৱৰ্তে চৰকাৰী কাৰ্যালয় খুলিব লাগিব 7:30 ইতিমধ্যে ৰাতিপুৱা 7:30 সকলো খুলিব লাগিব। প্ৰতিটো চৰকাৰী কাৰ্যালয় 7:30 খোলাটো বাধ্যতামূলক, কঠোৰ নিৰ্দেশনা জাৰি কৰিছে। আৰু ইতিমধ্যে 7:30 বজাৰ লগে লগে সকলো চৰকাৰী কৰ্মচাৰী আহি কাৰ্যালয়ত উপস্থিত হৈ কাৰ্যালয় খুলি ৰেডি হ'ব লাগিব। আৰু সেয়া 10 বজালৈকে এতিয়াৰ পৰা নহ'ব। আৰু ইতিমধ্যে লগতে এটা আৰু ভাল সুবিধা দিছে, 2:00 শেষ কৰিব লাগিব সকলো কাম কাজ। আৰু ইতিমধ্যে এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু 2 মে'ৰ পৰা প্ৰযোজ্য হৈ পৰিব এই নতুন নিয়ম। এই মুহূৰ্তত সৰ্ববৃহৎ ডাঙৰ বৃহৎ ডাঙৰ ঘোষণা কৰিছে। আৰু এই নতুন নিয়ম অহা 2 তাৰিখলৈকে ইতিমধ্যে বাহাল থাকিব বুলি জাননী জাৰিয়ে প্ৰেৰণ কৰিছে এই মুহূৰ্তত। পাছৰ খবৰ, পুনৰ ইতিমধ্যে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখত হিন্দু মুছলমানৰ প্ৰসংগ আহি পৰিছে। হিমন্ত বিশ্ব শৰ্মাই ডাঙৰ ঘোষণা কৰি কৈছে বাল্য বিবাহৰ লগত হিন্দু মুছলমানৰ কথা নাই, যিহেতু ৰাজ্যত বাল্য বিবাহ অভিযান অব্যাহত আছে আৰু অব্যাহত থাকিব, সেয়া কোনো কাৰণে বন্ধ নহয়। পুনৰ ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ৰাজহুৱাভাৱে এক ডাঙৰ মন্তব্য কৰিছে সদনত, বাল্য বিবাহক লৈ ডাঙৰ মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ। বাল্য বিবাহ কৰোতাক 10 বছৰ জেল দিবলৈ আইন সৃষ্টি কৰাৰ কথা ঘোষণা হিমন্ত বিশ্ব শৰ্মাই। ইতিমধ্যে অসম চৰকাৰে এখন আইন উলিয়াব, যিখন আইনৰ দ্বাৰা বাল্য বিবাহ কৰোৱা প্ৰত্যেককে ইতিমধ্যে 10 বছৰ জেল প্ৰদান কৰিব। ইয়াত মাৰ্চি নাই বুলি কৈছে, বহু আৱেগিক আৰু উষ্ম ভৰা ইতিমধ্যে ডাইলগেৰে সদনক উত্তপ্ত কৰি তোলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু বিৰোধী আক্ৰমণ কৰিবলৈ গৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই চাঞ্চল্যকৰ মন্তব্য কৰিছে, দক্ষিণ খালমা ধুবুৰীটো বাল্য বিবাহ কৰোতা বহুতেই বেছি আৰু ইতিমধ্যে বাল্য বিবাহ কেছ সংখ্যালঘু বহু বেছি, হিন্দুৰ সংখ্যা কম বুলি কৈছে হিমন্ত বিশ্ব। আৰু তথাপিও ইতিমধ্যে তেওঁলোকৰ ইছ্যু হাতত তুলি নিদিওঁ আৰু ইতিমধ্যে সেইবাবে হিন্দু মুছলমান সকলোকে গ্ৰেপ্তাৰ কৰিছোঁ বুলি কৈছে হিমন্ত বিশ্ব শৰ্মাই। পাছৰ খবৰ, এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ খবৰ, ৰাজ্যিক বিষয় তথা সৰ্বভাৰতীয় কৰ্মচাৰীসকলৰ বাবে ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাই এক বৃহৎ ডাঙৰ পৰিৱৰ্তন কথা ঘোষণা কৰিছে দৰমহা বৃদ্ধিৰ ক্ষেত্ৰত। হঠাৎ ইতিমধ্যে আজি 10 এপ্ৰিল ৰাতিপুৱা হিমন্ত বিশ্ব শৰ্মাই ৰাজ্য চৰকাৰ কৰ্মচাৰীৰ বাবে এই বৃহৎ সৰ্ববৃহৎ ডাঙৰ সিদ্ধান্ত হাত লৈছে, ডাঙৰ দৰমহা বৃদ্ধি হ'ব এতিয়া অসম চৰকাৰ কৰ্মচাৰীসকলৰ। কেৰিয়াত স্পষ্টভাৱে উল্লেখ কৰিছে যে ৰাজ্যিক বিষয়া কৰ্মচাৰী তথা সৰ্বভাৰতীয় সেৱাৰ বিষয়াসকলৰ কৰ্মচাৰী মৰ্গীয়া বনাচ 4% বৃদ্ধিৰ লগতে অৱসৰ বয়সো বৃদ্ধি পাব, এই কথা আমি কোৱা নাই। হঠাতে আজি ৰাতিপুৱা টুইটযোগে এই কথা ঘোষণা কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ইতিমধ্যে তৎক্ষণিকভাৱে ৰাজ্যৰ বিষয়া কৰ্মচাৰী তথা সৰ্বভাৰতীয় সেৱা বিষয়াসকলৰ বাবে এক ডাঙৰ খবৰ দিছে মুখ্যমন্ত্ৰীয়ে, কাৰণ ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যিক বিষয়া তথা সৰ্বভাৰতীয় কৰ্মচাৰী বিষয়াসকলৰ মৰ্গীয়া বানচ 4% বৃদ্ধিৰ কৰাৰ কথা ঘোষণা কৰিছে নিজৰ টুইটাৰ একাউণ্টৰ যোগে মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা ঘোষণা অৱগত কৰিছে সমগ্ৰ ৰাজ্যবাসীৰ লগতে ৰাজ্যৰ লাখ লাখ চৰকাৰী চাকৰিয়ালৰ আগত।
পাছৰ খবৰ ইতিমধ্যে অহা 14 এপ্ৰিল অসম কপি অসম তুলপা লাগি যাব। এই দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহিব, কিন্তু 14 এপ্ৰিলত 14টা প্ৰশ্নৰ উত্তৰ দিব লাগিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। এই মুহূৰ্তৰ সৰ্ববৃহৎ ডাঙৰ খবৰ প্ৰথম প্ৰশ্নটো, কিয়নো দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে অহা 14 এপ্ৰিলত 14টা প্ৰশ্নৰ উত্তৰ দিব লাগিব অসমবাসীৰ আগত। প্ৰথমটো প্ৰশ্ন, বিদেশী চিনাক্তকৰণ আৰু বহিষ্কাৰণ কেতিয়া হ'ব? দুই নম্বৰতে কৈছে খিলঞ্জীয়া সাংবিধানিক ৰক্ষা কবচ কেতিয়া নিশ্চিত কৰা হ'ব? এই মুহূৰ্তত দেশৰ প্ৰধানমন্ত্ৰী এনে 14টা প্ৰশ্নৰ উত্তৰ দিব লাগিব যি 14টা প্ৰশ্ন অসমবাসীয়ে দীৰ্ঘ বছৰ বছৰ ধৰি অপেক্ষা কৰি আছে। তিনি নম্বৰতে ইয়াত কৈছে নামনি সোৱণশিৰি প্ৰকল্পক লৈ বিজেপি চৰকাৰে ওলোটা খৰ মাৰিলে কিয়? চাৰি নম্বৰতে ইয়াত কৈছে প্ৰধানমন্ত্ৰীক দিয়া প্ৰতিশ্ৰুতিৰ মতে 15 লাখ টকা একাউণ্টত কেতিয়া সোমাব বুলি কৈছে, যিহেতু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 2014 চনত এক প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল সকলো ভাৰতবৰ্ষৰ লগতে সমগ্ৰ অসমৰ প্ৰত্যেকজন ব্যক্তিৰ একাউণ্টত ব্লেক মানিৰ যি আছে ধন, সেই ধন 15 লাখ টকাকৈ ঘূৰি আহিব বুলি কৈছিল। কিন্তু কেতিয়া সোমাব এই প্ৰশ্নৰ উত্তৰ দিব লাগিব অহা 14 এপ্ৰিলত 14টা প্ৰশ্নৰ উত্তৰ দিব লাগিব প্ৰধানমন্ত্ৰীয়ে। পাঁচ নম্বৰতে ইয়াত কৈছে খাদ্য সামগ্ৰীৰ মূল্যবৃদ্ধি কেতিয়া ৰোধ হ'ব বুলি কৈছে। ছয় নম্বৰতে কৈছে অসমৰ বান খহনীয়া স্থায়ী সমাধান কেতিয়া হ'ব। আৰু সাত নম্বৰতে ইয়াত কোৱা হৈছে জাগীৰোড আৰু পাঁচগাম কাগজকল পুনৰজীৱিত কৰিম বুলি কোৱা পতনক কিয় কৰিলে, এই কথা উত্তৰ দিব লাগিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু আঠ নম্বৰতে ইয়াত কৈছে অসমৰ ওপৰত 27খন টুলগেট জাপি দিলে কিয়, টুলকৰ লোৱা স্বত্তেও ঘাইপথৰ শোচনীয় অৱস্থা কিয়। আৰু ন নম্বৰতে ইয়াত কৈছে মাতৃভাষা মাধ্যমৰ বিদ্যালয়সমূহৰ ধ্বংসৰ ৰাজ্য চৰকাৰ ষড়যন্ত্ৰ প্ৰধানমন্ত্ৰীৰ মৌন কিয়। আৰু দহ নম্বৰতে ইয়াত কৈছে আদানীৰ বিত্তীয় প্ৰতাৰণা তদন্ত কেতিয়া হ'ব। আৰু এঘাৰ নম্বৰতে কৈছে কৃষকৰ আয় কেতিয়া দুগুণ হ'ব বুলি কৈছে। আৰু বাৰ নম্বৰতে ইয়াত কৈছে অসমৰ বিশেষ ৰাজ্যৰ মৰ্যাদা কেতিয়া ঘূৰাই দিব বুলি কৈছে। এই নম্বৰ বাৰ নম্বৰ প্ৰশ্ন, অসমৰ যিটো বিশেষ ৰাজ্যৰ মৰ্যাদা ঘূৰাই কেতিয়া দিব, তাক লৈ ইতিমধ্যে এনে 12ৰ পৰা 14টা প্ৰশ্নৰ উত্তৰ দিব লাগিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 14 এপ্ৰিলত। আৰু এই কথা ইতিমধ্যে অৱগত কৰিছে অসম জাতীয় পৰিষদৰ ফালৰ পৰা। পাছৰ খবৰ, ইতিমধ্যে দেশজুৰি প্ৰতিবাদৰ পাছতে লাখ লাখ কোটি কোটি চৰকাৰী কৰ্মচাৰীসকলৰ ডাঙৰ খবৰ, এন পি এছক লৈ নতুনকৈ পৰ্যালোচনা কৰিব ভাৰত চৰকাৰে। কেন্দ্ৰীয় চৰকাৰে এন পি এছক লৈ নতুনকৈ পৰ্যালোচনা কৰিব যিহেতু দেশত কোটি কোটি ইতিমধ্যে লাখ লাখ চৰকাৰী চাকৰিয়ালে ইতিমধ্যে যি ইতিমধ্যে আন্দোলন প্ৰতিবাদ সাব্যস্ত কৰিছিল, তাৰপিছতে কেন্দ্ৰীয় চৰকাৰে ডাঙৰ সিদ্ধান্ত, দেশজুৰি হোৱা প্ৰতিবাদৰ প্ৰতিক্ৰিয়াৰ পিছত এই সিদ্ধান্ত কেন্দ্ৰৰ ফালৰ পৰা আহিছে। দেশজুৰি হোৱা প্ৰতিবাদৰ প্ৰতিক্ৰিয়াৰ পিছত এই সিদ্ধান্ত কেন্দ্ৰৰ। নতুন পেঞ্চন নীতিৰ আঁতৰে পুৰণি পেঞ্চন নীতি পৰিৱৰ্তনৰ দাবীত চলি আছে বিশাল প্ৰতিবাদ সমগ্ৰ ভাৰতবৰ্ষত। আৰু ইতিমধ্যে এই প্ৰতিবাদৰ ওচৰ সেৱমানি অৱশেষত এন পি এছৰ পৰ্যালোচনাৰ বাবে গঠন হয় উচ্চস্তৰীয় সমিতি। কেন্দ্ৰীয় বিত্ত সচিবৰ অধ্যক্ষতাত গঠন হয় এই উচ্চস্তৰীয় সমিতি। কি কি বিষয় এই সমিতিয়ে পৰ্যালোচনা কৰিব? এক নম্বৰ ইয়াত কৈছে এন পি এছৰ বৰ্তমান গাঁথনিত কোনো সাল সলনিৰ প্ৰয়োজন আছে নেকি, এইটো প্ৰথম এটা প্ৰশ্ন। আৰু দুই নম্বৰতে কৈছে চৰকাৰী কৰ্মচাৰীসকলৰ এন পি এছৰ স্বাৰ্থত আছেনে নাই এন পি এছ। আৰু সাত তিনি নম্বৰতে কৈছে এন পি এছৰ বিত্তীয় দিশৰ কোনো সাল সলনিৰ প্ৰয়োজন আছে নেকি। আৰু এনেকৈ তিনিটা প্ৰশ্ন ইতিমধ্যে উত্থাপিত হৈছে। যিহেতু ইতিমধ্যে সমগ্ৰ ভাৰতবৰ্ষত যিহেতু চৰকাৰী কৰ্মচাৰীসকলৰ এন পি এছৰ ব্যৱস্থা কৰিছিল, পুৰণি পেঞ্চন নীতি আঁতৰে নতুন পেঞ্চন নীতি ইতিমধ্যে এন পি এছৰ ব্যৱস্থা কৰিছিল কেন্দ্ৰীয় চৰকাৰে, কিন্তু তাৰপিছতে ইতিমধ্যে সমগ্ৰ ভাৰতবৰ্ষত তীব্ৰ প্ৰতিবাদ সাব্যস্ত হৈছিল। লাখ লাখ কোটি কোটি চৰকাৰী কৰ্মচাৰী ৰাজপথত ওলাই আহিছিল, এনে প্ৰতিবাদ সাব্যস্ত কৰিছিল পুৰণি পেঞ্চন নীতি ঘূৰাই দিবৰ বাবে। অৱশেষত সেও মানি ভাৰত চৰকাৰ